everyone happy new year মই ৰবি আপোনাক সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ লগতে অন্য নাম লগলে আজি 1 জানুৱাৰী 2023 মানে নতুন বছৰৰ আজি প্ৰথমটো দিন আৰু আমি কেনেকৈ কি কৰো মানে কলৈ যাও কেনেকৈ সেলিব্ৰেট কৰো আজিৰ দিনটো হে আপোনাকৰ লগত শেয়াৰ কৰিম তেন্তে বলক কত কি কৰি আছো আমি এঠাইলৈ যাবলৈ লৈছো কত যাও সেইখিনি আপোনাক দেখুৱাই দিম জানুৱাৰী মানে পিকনিক টাইম আৰু আমাৰ এইফালে বসন্তীত সব বস্তু ৰেডি হৈ গ'ল চাওক এইফালে সব বস্তু ৰেডি আমাৰ এইফালে আমাৰ ঢোলে ডগৰে সব এইফালে চাওক এইফালে চাই দিয়া ইয়া এইফালে আমাৰ গাড়ী ঘূৰাই আছে পিপ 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 কৰি আৰু ফাইনেলি আমি আহি গ'লো বেলুন চেলুন দেখি ক'ব নোৱাৰা হৈ আছে একেবাৰে আৰু এইফালে এয়া আৰু আমি এইফালে কমলা খাইছোঁ ইয়াত নিমখ জলকীয়া সানি বৰ মজা অলপ হ'ব আৰু এতিয়া ভালকৈ সানি লওঁ এইফালে আমাৰ গোটাই আছে এই চাওক ফাইনেলি এয়া ৰেডি টেষ্টি বাহ এয়া চাপানালা হয় চাপানালা চম্পাৱতী বুলি কয় এইফালে চাওক আৰু আমি স্নেক্স আহি খালোঁ এয়া বহুত ভিৰ হৈছে আজি চাওক এইফালে এইফালে বহুত ভিৰ গাড়ী থ'ব বহিছে বাকীখিনি দেখুৱাই থাকিম মোৰ চকোপাই চিপ্ছ এইবিলাক আনিছে আমি খাই কৰি লওঁ তাৰপিছত অকণমান ফুৰিব যাম দেখুৱাম কোনফালে যাওঁ একদম কাষেদি জুৰি এখনো বৈ গৈছে ধুনীয়াকৈ আপোনালোকক দেখুৱাই আছোঁ ৰ'ব এইবাৰ এইফালে হা মানুহৰ গছকে খাব এতিয়া ইমান মানুহ দেখে দোকান বহিছে গাড়ী থ'ব জেগা নাই মানে খাবও জেগা নাই কেনেকুৱা হৈ গৈছে আমি দেৰিকৈ আহিছোঁ এইফালে প্লেট ৰেডি কৰি আছে খানা এইফালে এয়া খাই লওঁ প্ৰথমে বহিলো এনেকে ভিতৰে ভিতৰে ইফালে ইফালে বহিলো আৰু পিকনিক স্পটৰ মেইন থিমটো হৈছে এইটো ৱাটাৰফল চম্পাৱতী ৱাটাৰফল আৰু এনেকৈ আমি চাই কৰি লাহেকৈ ওলাই আহিছোঁ বহুত ভিৰ ভাগৰো লাগি গ'ল টাইমো বহুত হৈ গৈছে গধূলি হ'বই হৈছে আৰু লাহেকৈ
আৰু যদি ভিডিওটো আপোনালোকে ভাল পাইছে লাইক শেয়ার কমেন্ট কৰিব।